হয় মই এতিয়া উপস্থিত আছো যে লক্ষীপুৰ লক্ষীপুৰ থৰকৰ যে ৰংডবা গাঁও আছে সেই গাঁৱৰ এখন ৰাজহুৱা খেলপথাৰত মই উপস্থিত আছো আৰু ইয়াতে প্ৰস্তুতি চলিছে যে বড়ো সাহিত্য সভা আৰু যি বড়ো ছাত্ৰ সন্থাৰ যি যৌথভাৱে এক অধিৱেশনৰ ইয়াতে আয়োজন কৰিছে আৰু প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে। 12 ডিচেম্বৰৰ পৰা ইয়াতে তেওঁলোকে 2000 প্ৰতিনিধিক প্ৰায় 2000 প্ৰতিনিধিক তেওঁলোকে ইয়াতে আমন্ত্ৰণ জনায় আৰু ইয়াতে সমবেত হোৱাৰ লক্ষ্য স্থিৰ কৰি তেওঁলোকে যি অধিৱেশন অনুষ্ঠিত কৰিবলৈ লৈছে তাৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে। আৰু প্ৰথমতে মই এটা সাম্প্ৰতিক দৃশ্য আমাৰ প্ৰাগনিজৰ দৰ্শকক দেখাবলৈ লৈছোঁ। আমাৰ প্ৰাগনিজৰ দৰ্শকে নিশ্চয় দেখিছে ইয়াতে সম্পূৰ্ণ তৰুণৰ পৰা আৰম্ভ কৰি যি বড়ো সাহিত্য সভাৰ বা লক্ষীপুৰ আঞ্চলিক বড়ো সাহিত্য সভাৰ 49তম যি বাৰ্ষিক অধিৱেশন আৰু যি বড়ো ছাত্ৰ সন্থাৰ 21তম যি বাৰ্ষিক অধিৱেশন এই দুয়োটা সংগঠনে মিলি পেলাই ইয়াতে যৌথভাৱে যি অধিৱেশন যি অধিৱেশনৰ যি আয়োজন কৰিছে সেয়া সম্পূৰ্ণ যি সাম্প্ৰতিক দৃশ্য এয়া নিশ্চয় আমাৰ প্ৰাগনিজৰ দৰ্শকে দেখিছে যি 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 চৌহদৰ যি বেদ আছে বেদসমূহত তেওঁলোকে ধুনীয়াকৈ অংকন কৰিছে যি বড়ো সমাজৰ বা যি গাঁৱলীয়া সমাজৰ যি প্ৰতিচ্ছবি সেই প্ৰতিচ্ছবি তেওঁলোকে প্ৰতিফলিত কৰা এক প্ৰয়াস অব্যাহত ৰাখিছে। তাৰ লগে লগে যি ইয়াৰ চৌহদৰ যি পৰিৱেশ সেই পৰিৱেশত তেওঁলোকে প্ৰায় সম্পূৰ্ণ কৰা পৰিলক্ষিত হৈছে। ইয়াতে একাংশ যি বড়ো সাহিত্য সভাৰ বিষয়ববীয়া আছে প্ৰথমতে মই তেওঁলোকৰ কাষলৈ যাব বিচাৰিম। আচলতে যি 12 ডিচেম্বৰত তেওঁলোকে যি অধিৱেশন অনুষ্ঠিত কৰিব সেই অধিৱেশনত আচলতে কেনেধৰণৰ তেওঁলোকে প্ৰগ্ৰেমসমূহ ৰাখিছে বা কেনেধৰণৰ তেওঁলোকে কাৰ্যসূচী লৈছে সেই সম্পৰ্কে কাৰণে আগবাঢ়িছোঁ। আপুনি নিশ্চয় লক্ষীপুৰ আঞ্চলিক বড়ো সাহিত্য সভাৰ সভাপতি হয়, কেনেধৰণৰ প্ৰগ্ৰেমবিলাক ৰাখিছে? নমস্কাৰ, প্ৰথমতে সাংবাদিক বন্ধুসকলক মই মামাতৰ আন্তৰিক অভিনন্দন জনাইছোঁ। আমি এদিনীয়া কাৰ্যসূচী ৰাখিছোঁ যি লক্ষীপুৰ আঞ্চলিক বড়ো সাহিত্য সভা আৰু লক্ষীপুৰ আঞ্চলিক বড়ো ছাত্ৰ সন্থা যি অধিৱেশনখন আমি সাফল্যমণ্ডিত কৰাৰ বাবে এদিনীয়া কাৰ্যসূচী ৰাখিছোঁ। আমি ৰাতিপুৱা 7:30 বজাৰ পৰা আৰম্ভ কৰিম। ৰাতিপুৱা 7:30 বজাত আমাৰ পতাকা উত্তোলন কাৰ্যসূচী আছে, তাৰপিছতে আমাৰ শ্বহীদ বৃত্তি মাল্যাৰ্পণ কাৰ্যসূচী আছে, তাৰপিছতে আমি যি এই ডেলিগেট ছেশ্যন ৰাখিছোঁ, ডেলিগেট ছেশ্যনৰ পিছত আমাৰ এই তাৰপিছত আমি কিবা আমাৰ এই লিটাৰেৰী প্ৰগ্ৰাম কিছুমান ৰখা হৈছে, লিটাৰেৰী প্ৰগ্ৰাম। তাৰপিছত আমি মুকলি সভা ৰাখিছোঁ, মুকলি সভাত আমি এপইণ্টেড স্পীকাৰ ৰাখিছোঁ। আমাৰ এই কি আছে এপইণ্টেড স্পীকাৰ আমি বিঅ' ছাৰক ৰাখিছোঁ, আমাৰ লক্ষীপুৰ বিঅ' আৰু শোভাৰাম বসুমতী, তেখেত বড়ো ৰাইটাৰ্ছ একাডেমীৰ ছেক্ৰেটাৰী। আৰু তাৰপিছত আমাৰ ইয়াতে এই চিফ গেষ্ট থাকিব আমাৰ গোৱালপাৰা জিলাৰ বড়ো সাহিত্য সভাৰ সভাপতি মহোদয় শ্ৰীযুত ৰবীন চন্দ্ৰ বড়ো। তাৰপিছত আমাৰ গেষ্ট অফ অনাৰ থাকিব, সন্তোষ হাজোৱাৰী, তেখেতে আমাৰ গোৱালপাৰা জিলা বড়ো ছাত্ৰ সন্থাৰ সভাপতি হয়। এইখিনিয়ে আমাৰ কাৰ্যসূচী। হয় হয় নিশ্চিতভাৱে এক এদিনা যি বৰ্ণিল কাৰ্যসূচী, বৰ্ণিল কাৰ্যসূচীৰে তেওঁলোকে ইয়াতে অনুষ্ঠিত কৰিব বড়ো সাহিত্য সভা আৰু ছাত্ৰ যি বড়ো ছাত্ৰ সন্থা অধিৱেশন তেওঁলোকে ইয়াতে অনুষ্ঠিত কৰিব। আৰু এগৰাকী আছে বিশেষভাৱে তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা প্ৰস্তুতি কেনেকুৱা হয়। আমি যিটো বড়ো সাহিত্য সভা আৰু বড়ো ছাত্ৰ সন্থাৰ যি সভা আমাৰ আঞ্চলিকৰ লক্ষীপুৰ আঞ্চলিক অহাকালিৰ পৰা হ'ব। কথাটো হ'ল ইয়াতে আমি প্ৰস্তুতি তাৰমানে যথেষ্ট তাৰমানে শেষ বুলি ক'ব লাগিব আৰু অলপ কাম বাকী আছে। আমি অভ্যৰ্থনাৰ ফালৰ পৰা আমি যথেষ্ট চেষ্টা কৰিছোঁ যে আমাৰ বড়ো যিটো ভাষা সাহিত্য যেনেকুৱা বড়ো ছাত্ৰ সন্থা আৰু আমাৰ যিটো বড়ো সাহিত্য সভাই মূল সংগঠন আমাৰ বড়োৰ ভিতৰত, আৰু তেনেকুৱাই আমি ভাবিছোঁ যে অহা সময়বোৰত এই সাহিত্য সভা বা আমাৰ ছাত্ৰ সন্থাৰ জৰিয়তে যে বড়ো সমাজক এটা ভাল উত্তৰণ কৰাৰ ক্ষেত্ৰত যেন আগভাগ লয় সেইটোৱে আমি কামনা কৰি আমাৰ এই অঞ্চলৰ ৰাইজে বৃহৎ ৰাইজে আগভাগ লৈছে। কিমান প্ৰতিনিধি ইয়াতে? আমি ইয়াতে প্ৰতিনিধি প্ৰায় আমাৰ আঞ্চলিকৰ প্ৰায় 1000 মান হ'ব প্ৰতিনিধি। আৰু তাৰপিছত ইয়াত আমি মানুহ মিটিঙৰ মানুহ বহাৰ কাৰণে প্ৰায় 2500 কেপাচিটি কৰিছোঁ। আৰু তেনেকুৱা বিভিন্ন আমাৰ যিবিলাক কাৰ্য আছে আমি কাৰ্যসূচী আছে সাংস্কৃতিক অনুষ্ঠান আছে। ৰাতি আমাৰ বড়ো যিটো হেৰি কণ্ঠশিল্পী থাকিব জনপ্ৰিয় তেওঁ আহিব ৰাতি সাংস্কৃতিক সন্ধিয়াত।
অংশগ্রহণ করব। হয় নিশ্চিতভাবে এটা কথা কব লাগবে যে বড়ো সাহিত্য সভা আর বড়ো যে ছাত্র সন্থা এই দুয়োটা যৌথভাবে এনে ধরনের এক প্রস্তুতি প্রায় সম্পূর্ণ করেছে। 12 ডিসেম্বরের অনুষ্ঠিত হব, 12 ডিসেম্বর যেলকর অধিবেশন সেই অধিবেশনের কারণে ইতিমধ্যে প্রস্তুতি প্রায় সম্পূর্ণ করেছে আর আদরিবলে 2-3 হাজার যতিনিধি আছে বা প্রতিনিধি তথা রাইজক আদরিবলে সম্পূর্ণভাবে প্রস্তুতি সম্পন্ন করা পরিলক্ষিত হয়েছে। আর এই চিকতে আমি এটা কথা কব লাগিব যে বড়ো সমাজের যৃষ্টি সংস্কৃতি সেই সংস্কৃতি ধরে রাখার কারণে যৎপরণ রাখছে, চেষ্টা অব্যাহত রাখছে আর এনে ধরনের যাতে ইয়াতে কোনো ধরনের প্রতি রই না যায় তার কারণে চেষ্টা অব্যাহত রাখা পরিলক্ষিত হয়েছে।